ষ্টাডি আছাম টেটত সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ সম্পূৰ্ণ অসমৰ সাহিত্য পৰা আমি কি কৰিম আজি ক্লাছটো আগবঢ়াম আজিৰ ক্লাছটোত আমি পাৰ্ট টু ধৰি লওক যি কি কৰিছোঁ ছেকেণ্ড ক্লাছটো আমি আগবঢ়াই আছোঁ যোৱা ক্লাছত আমি কোনবোৰ প্ৰশ্নক লৈ পেলাই নে আহিব পৰা সম্ভাৱনীয় তেনেকৈ কি আছে কিছুমান কুৱেশ্যন আছে যি পি বি এছ ইয়াৰত আমাৰ অসমৰ বিভিন্ন পৰীক্ষাসমূহত আহিছে তেনেধৰণৰ কুৱেশ্যন লৈ পেলাই আমি কি কৰি আছোঁ এই চিৰিজটো আগবঢ়াই আছোঁ ঠিক আছে তেনেহ'লে আমি কি কৰোঁ আজি ক্লাছটো আৰম্ভ কৰোঁ ত' প্ৰথমটো প্ৰশ্ন হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি কি হ'ব মৃত্যুঞ্জয় বনফুল মাকাম কথা গীত ইয়াৰ মাজত শুদ্ধটো হ'ব মৃত্যুঞ্জয় আপোনালোকে সেইখিনি চাব মৃত্যুঞ্জয় এইখিনি আপোনালোকে কি কৰিব আপোনালোকৰ কাৰণে সমাপ্ত থাকিব যে মৃত্যুঞ্জয় এই পুথিখন কোনে ৰচনা কৰিছিল সেই মৃত্যুঞ্জয়ৰ কাৰণে কি পাইছিলে জ্ঞানপীঠ বঁটা বিজয়ী হৈছিল আৰু তেখেতে কি আছিল অসমৰ প্ৰথমজন ব্যক্তি যিজনে কৈছিল জ্ঞানপীঠ বঁটা লাভ কৰিছিল সেইটো কাৰণে মষ্ট ইম্পৰ্টেণ্ট সেইটো কাৰণে সেইটো কাৰণে কুৱেশ্যনেক্স কুৱেশ্যন আম তাৰ নাটকখনৰ নাম কি এতিয়া আমি টিক্সৰ জৰিয়তে বাকীবোৰ কুৱেশ্যন মানে দিবলৈ ট্ৰাই কৰিম আপোনালোকে আশা কৰোঁ আপোনালোকে ভাল পাব সেইখিনি যে আমাৰৰ কথা কৈছে না প্ৰথম অসমীয়া আম তাৰ নাটকখনৰ নাম কি আম তাৰ আম তাৰ লগে লগে কি বুজা পাইছোঁ আমি তাঁৰ তেনেকুৱা তাঁৰ আমি বুজা পাইছোঁ তেনেকুৱা ক'ত থাকেই বীন বীণা বাকী এইবিলাক সুৰ তাল লয় ইত্যাদিৰ লগত জড়িত ইয়াৰ মাজত কি হ'ব বন কুঁৱৰী বনফুল সুৰবি ইয়াৰ মাজত কি হ'ব বীন বৰাগী ঠিকিব বীন বৰাগী হ'ব শুদ্ধোত্তৰ কি হ'ব ইয়াৰ এইটো সুৰ তাল লয়ৰ লগত সম্পৰ্কিত এখন কি হ'ব মিল পোৱা যায় কিছু বীন বগৰী ইয়াতে কি আছে আন তাৰ অলপ মিলাই পেলাই কি কৰিব পাৰোঁ আমি চিন্তাত কৰিব পাৰোঁ আৰু এইখিনি কি মিলাই পেলাই আমি এনচাৰ কৰিব পাৰিম নেক্সট কম্পিউটাৰত লিখা প্ৰথম অসমীয়া কিতাপখনৰ নাম কি ফাৰ্ষ্ট এইখিনি আপোনালোকে অলপ ভাবক যি কি আছে কম্পিউটাৰত লিখা যোনদিনাখনৰ পৰা কি হৈছে কম্পিউটাৰত লিখিবলৈ আৰম্ভ কৰিলে কিতাপবোৰ যেতিয়া চপা হ'বলৈ ধৰিলে ঠিক কম্পিউটাৰাইজ হ'বলৈ আৰম্ভ হ'লে ঠিক সিদিনৰ পৰা কি হ'ল লাহে লাহে তেনেকুৱা হৈছে নেকি প্ৰথমটো হৈছে তাৰপিছত আৰু কম্পিউটাৰে চোৱা নাই তেনেকুৱা নহয় তে লাহে লাহে সেই কি কম্পিউটাৰ পিন্ধি গৈ আছিলে সকলোবোৰ তে আজিৰ ডে'টতো তেনেকৈ কৰা হয় তে কি আছিল কি হ'ল প্ৰেমত পৰিলে মই প্ৰেমত পৰিলোঁ এই বুকবিলাক যি লিখা হৈছিলে কিতাপবোৰত যি লিখা হৈছিলে সেইবোৰ কি হ'ল তেতিয়াৰ পৰা কম্পিউটাৰত লিখা হয় প্ৰথমটোৰ নাম কি আছিল মই প্ৰেমত পৰিলোঁ মই প্ৰেমত পৰিলোঁ কিহৰ প্ৰেমত পৰিলোঁ কেনেকৈ মনত ৰাখিব যি কি হৈছে কম্পিউটাৰৰ প্ৰেমত পৰিলোঁ তেনেকৈ যদি মনত ৰাখি মই ভাবোঁ যে কি হ'ব খুব কম সময়ত বেছি বেছি কুৱেশ্যেন আপোনালোকে কি কৰিব মনত ৰাখিব পাৰিব এইটো কাৰণে আশা কৰোঁ আপোনালোকে টিক্সৰ সহায়ত কিছুমান বস্তু কাম কৰিবলৈ ট্ৰাই কৰিব মানে আমি কষ্ট কৰিব লাগে এইটো কোনো নুই কৰিব নোৱাৰে কষ্টটো কি কৰিব লাগিব আমাৰ সফল ৰূপ পাব লাগিব আমি কম কষ্টকে কেনেকৈ আমি বেছি ফলদায়ক হ'ব পাৰোঁ সেইখিনি কথা মূৰত ৰাখিব লাগিব সেইটো চেন্সতে আমি কি কৰি আছোঁ কিছুমান টিক্সৰ জৰিয়তে এই কুৱেশ্যনবিলাক আলোচনা কৰিবলৈ ট্ৰাই কৰি আছোঁ নেক্সট প্ৰথম শিশু উপন্যাসখনৰ নাম কি শিশুক কি শিশু অৱস্থাত ডাঙৰ মানুহবিলাকে কি কৰে বিভিন্ন গল্প আদি শুনাবলৈ যত্ন কৰে তেনে ক্ষেত্ৰত কি কৰে আমি ভূতৰ কিছুমান কথা হ'ব পাৰে মানে কাল্পনিক কিছুমান কথা হ'ব পাৰে বা কাল্পনিক হ'ব পাৰে তেনেধৰণৰ কি হ'ব পাৰে ইয়াতে চাওকচোন দীন বন্ধু পাতাল পুৰি ল'ৰা বন্ধু জানৱ ইয়াৰ মাজত কোনটো লাগি আছে পাতাল পুৰি তেনেকৈ মনত ৰাখিব পাতাল পুৰি মানে পাতালৰ কথা বা পাতালত এখন মানে মানুহ থকাৰ কথা এইবোৰ কি আছে পাতাল পুৰি নিচিনা নামটোৰ জৰিয়তে আমি সেইখিনি বুজিব পাৰিছোঁ সেইটো কি হ'ব পাৰে শিশু উপনাস হ'ব পাৰে সেইটো কি হ'ব পাৰে শিশু উপন্যাস মনত নাথাকিব আজিৰ পৰা কি হ'ব পাতালপুৰি আছিল প্ৰথম শিশু উপন্যাস এইটো কি আছিল পি বি এছ চি আৰৰ এক্সামবোৰত কেইবাবাৰো সুধিছে সেইটো কাৰণে কি হৈছে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেক্সট লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি এতিয়া আত্মজীৱনী যেতিয়া কওঁ বা আমাৰ জীৱনৰ কিছু অংশ যোনটো কি হৈছে অতিবাহিত হৈছে সেইটোক আমি যদি মনত পেলাওঁ সেইটো কি হৈছে সোঁৱৰণ কৰোঁ সেই তেনেকুৱাই মোৰ জীৱন সোঁৱৰণ নামত কি কৰিছিলে লক্ষ্মীনাথ নিজৰ আত্মজীৱনীখিনি লিখিছিলে তেনেকৈ মনত ৰাখক আশা কৰোঁ আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব নেক্সট বিদেশী কাব্যৰ পৰা প্ৰথম পূৰ্ণাংগ অসমীয়াত অনুবাদ কৰা গ্ৰন্থখনৰ নাম কি পূৰ্ণাংগ ৰূপত কি কৰিছিলে বিদেশী কাব্যৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিলে সেইটো কি হ'ব ওমৰ তীৰ্থ কি হ'ব ওমৰ তীৰ্থ আছিল প্ৰথমটো গ্ৰন্থ যোনখিনি কি কৰিছিলে অসমীয়াত অনুবাদ কৰা হৈছিলে বিদেশী কাব্য এখন নেক্সট অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ ইতিহাসৰ নামৰ গ্ৰন্থৰ লেখকজন কোন কি হ'ব ডক্টৰ প্ৰফুল্ল মহন্ত এইটোৱেই হ'ব শুদ্ধ উত্তৰ ডক্টৰ প্ৰফুল্ল মহন্ত এজন আছে কি প্ৰফুল্ল মহন্ত যি আমাৰ অসমৰ মুখ্যমন্ত্ৰী আছিলে তেনেকুৱাকৈ মনত ৰাখিব তেওঁলোকেও কি কৰিছিলে তেখেতে কি কৰিছিলে সমাজৰ কাৰণে কাম কৰিছিলে ছ'চিয়েল ছ'চিয়েল বিং আছিলে তেনেকুৱা কি হৈছে অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ ইতিহাস নামৰ এই গ্ৰন্থখনৰ লিখিছিল প্ৰফুল্ল মহন্ত নেক্সট শিশু সাহিত্য একাডেমী বঁটা প্ৰাপ্ত বকুল ফুলৰ দৰে গ্ৰন্থৰ লেখকজন কোন শিশু সাহিত্য একাডেমী বঁটা প্ৰাপ্ত বকুল ফুলৰ দৰে গ্ৰন্থখনৰ লেখক কোন কি হ'ব শিশু সাহিত্য শিশুৰ কথা কোৱাৰ লগে লগে আমি কি বুজি পাওঁ মানে কোমল কোমল কোনটো বস্তু থাকে ফুল থাকিব পাৰে আৰু ফুল হ'বৰ বাবে কি লাগিব ইয়াৰ আগৰ অৱস্থা কি হ'ব কলি তেনেকৈ মৃণাল কলিতা তেনেকৈ মনত ৰাখিবলৈ ট্ৰাই কৰিব আৰু যেনেকৈ পাৰে নেক্সট প্ৰথম অসমীয়া ছপাপুথিখনৰ নাম কি হ'ব ধৰ্মপুস্তক কি হ'ব ধৰ্মপুস্তক এইখিনি কথা মনত ৰাখিব তো আজিলৈকে ইমানেই যদি মোৰ দিয়া টিক্সসমূহ আপোনালোকে ভাল পায় তেনেহ'লে কমেণ্ট চেকশ্যনত জনাব আৰু পাৰিলে আমি কি কৰিম অহা যি ক্লাছবোৰ আছে তাতে আমি টিক্সৰ জৰিয়তে আপোনালোকক শিকাবলৈ ট্ৰাই কৰিম কিমান উপকৃত হয় সেইটো আপোনালোকে পিছত মানে যেতিয়া এক্সাম হলত বহিব তেতিয়া আপোনালোকে অনুভৱ কৰিব পাৰিব আৰু যদি সেই ভিডিঅ'সমূহ আপোনালোকে ভাল পায় তেনেহ'লে লাইক ছাবস্ক্ৰাইব এণ্ড বেল আইকেনটো প্ৰেছ কৰিবই যাতে পৰ্যায়ক্ৰমে দি থকা বিডসমূহ আপোনালোকে ঔষধ মানে সচৰাকৈ পাই থাকে